মাৰাথান নিৰ্বাচনী প্ৰচাৰ আৰু ৰাইজৰ ইমান আশীৰ্বাদ যলৈকে গৈছো আশীৰ্বাদ দিছে গতিকে এনেকুৱা ধৰণৰ আশীৰ্বাদ পাইছো মানসিকভাৱে যথেষ্ট শক্তিবন্ত হৈছো আজি মানে নলবাৰী সমষ্টিত আপোনাৰ বৰক্ষেত্ৰী সমষ্টিত আমাৰ হাজে মানে বৰক্ষেত্ৰী সমষ্টিৰ মৰুৱাত আজি দিনজোৰা যলৈকে গৈছো আজি ইয়াত হাজতো দেখিছে আজি অফিচটো উদ্বোধন হ'ল পাৰভঙা উৎসাহ ৰাইজৰ এইবাৰ যেন ৰাইজে বিৰাট কিবা এটা মনত সংকল্প লৈ ওলাইছে শোষণেৰে শাসন কৰা থকা শক্তিটোক যেন এইবাৰ উৎখাত কৰাৰ কাৰণে ৰাইজ যেন এইবাৰ মানে ঐক্যবদ্ধভাৱে চব সকলো ওলাই আহিছে চাওক এতিয়া ফণীদা জ্যেষ্ঠ ব্যক্তি আমি সন্মান কৰোঁ বয়স হৈছে গতিকে তেখেতে ভাগৰুৱা বয়সত কিছু ভাগৰ লাগে গতিকে টোপনি মাৰিছে এতিয়া ৰাইজে সিদ্ধান্ত ল'ব ডেকা শক্তি আগুৱাই গৈ পেলাই ৰাইজৰ হৈ মাত মাতিব নে ফণীদাৰ নিচিনা জ্যেষ্ঠ ব্যক্তিক বিধানসভাত ৰাখিব এইটো ৰাইজে সিদ্ধান্ত ল'ব আপোনাৰ ওচৰত প্ৰত্যাহ্বান আছে ফণীভূষণ চৌধুৰী মনোৰঞ্জন তালুকদাৰ দুলু আহমেদ কি ক'ব কেনেকৈ আগবাঢ়িব আপুনি চাওক যিকোনো প্ৰত্যাহ্বান প্ৰত্যাহ্বান নাথাকিলেতো নেতা হ'ব নোৱাৰে ৰাইজে নেতা বনায় এইবাৰ ৰাইজে আশীৰ্বাদ দিছে সকলো প্ৰত্যাহ্বান নেওচি ৰাইজে আগুৱাই লৈ যাব ৰাইজৰ ঊৰ্ধত আমি কোনো নহয় কিমান ভোটত জয়ী হ'ব আপুনি আকৌ কৈছোঁ ৰাইজৰ ঊৰ্ধত আমি কোনো নহয় কিমান ভোটত জয় হ'ম সেইটো ৰাইজে নিৰ্ধাৰণ কৰিব বেলেগৰ নিচিনা আমি 3 লাখ 2 লাখ 5 লাখ এনেধৰণৰ কথা আমি নকওঁ কাৰণ গণতান্ত্ৰিক ব্যৱস্থাত ৰাইজ হ'ল ৰজা ৰাইজে যিমান আশীৰ্বাদ কৰিব সিমান ভোটত আমি আগুৱাই যাম বহুত ৰাজনৈতিক নেতাৰ মুখত আচলতে অকালীন কেতিয়াবা মন্তব্য শুনা যায় তাৰ বিপৰীত আপুনি হয় কেতিয়াও যেন আপুনি এনেকুৱা ধৰণৰ মন্তব্য নকৰে যি আনক দুখ দিয়ে হয় কাৰণটো কি চাওক ৰাজনীতি মূল্যবোধৰ ৰাজনীতি আমি ৰাজনীতি কৰিছোঁ মানেই যে কাৰোবাক তুচ্ছ তাৎচল্য কৰি পেলাই তৰল মন্তব্য দি পেলাই টিভিত আমি হিৰো হোৱা এই কথাবিলাক আমি শিকি অহা নাই মই বৰপেটা সত্ৰ সংস্কৃতিৰ লগত জড়িত ব্যক্তি সৰুৰ পৰা দেউতাৰ লগত আমি সত্ৰ সংস্কৃতিৰ কথা বতৰা শিকি বুজি আহিছোঁ আৰু অসমীয়া সমাজখন এনে উদ্ধতালিৰে কথা ক'লে কেতিয়াও ভাল নাপায় আমি উদ্ধতালি বেয়া পাওঁ আৰু মূল্যবোধৰ ৰাজনীতিক বিশ্বাস কৰোঁ আৰু সেইকাৰণে হয়তো মই তেনেধৰণে বেলেগক তৰল মন্তব্য দিব নোৱাৰোঁ আপুনি যিহেতু সত্ৰৰ কথা ক'লে কালি জুবিন গাৰ্গে সত্ৰাধিকাৰৰ বিৰুদ্ধে বিৰূপ মন্তব্য এটা কৈছে যে তেখেতসকল কবি ঈশ্বৰ নহয় যিহেতু তেখেতসকল একজন একোগৰাকী মানুহ তাক লৈ যথেষ্ট বিতৰ্ক হৈছে কি ক'ব আপুনি চাওক আমি জুবিন গাৰ্গ আমি একে বিবিয়ান তেখেতো বিবৰাৰ পৰা ছাত্ৰ আমিও বিবৰাৰ ছাত্ৰ আমি প্ৰায় সমসাময়িক জুবিন গাৰ্গে বিভিন্ন সময়ত বিভিন্ন কথা কয় তেওঁ অসমৰ ৰাইজৰ হাৰ্টথ্ৰব গতিকে তেখেতৰ মন্তব্যৰ ওপৰত মই মন্তব্য ৰাখিব নিবিচাৰোঁ কাৰণ চাওক মানুহে কাৰোবাক আন্তৰিকভাৱে প্ৰভু ঈশ্বৰ বুলি মানে সকলোৱে মানুহে মানে কোনোবাই মানিব পাৰে কোনোবাই নামানিব পাৰে সেইটো জুবিন গাৰ্গৰ ব্যক্তিগত কথা কিন্তু আমি সকলো সমাজৰ ৰাইজে প্ৰভু ঈশ্বৰসকলক প্ৰভু ঈশ্বৰ বুলিয়ে মানো তেওঁলোকক আমি আদৰ্শটোক বিশ্বাস কৰোঁ তেওঁলোকে যি বাটেৰে আগুৱাই লৈ যায় আমি তেনেধৰণে আগুৱাই যাওঁ গতিকে সেইটো বক্তব্য জুবিন গাৰ্গৰ আমি তেনেধৰণে নহওঁ জুবিন গাৰ্গৰ বক্তব্যৰ ওপৰত মই আৰু বেলেগ ক'বলৈ নাযাওঁ